আজি আমি গৈ আছো অরুণাচলৰ 7KM রিজর্টলে আৰু তাত কি কি আছে আৰু আমি কি কি কৰিম তাত সকলোবোৰ দেখুৱাম ভিডিওটো শেষলৈকে চাই থাকক আমি এইমাত্র 7KM রিজর্ট আহি পালো আৰু এতিয়া এই পিনে চাওক বগা গাড়ীখন নিজৰ ইমান ডাঙৰ নিজৰ তাৰ ওপৰে ওপৰে পাৰ হৈ আহিব একচুৱেলি হিল আছে তলত তো সেইটো কাৰণে আনিব পাৰিছে কিন্তু পানীত ধাৰো আছে দেই ড্ৰাইভৰ খাটনাক ড্ৰাইভৰ কিন্তু মানিব লাগিব ৱাও আৰু এতিয়া মই 7KM রিজর্টৰ ভিতৰত কি কি আছে সকলোবোৰ দেখুৱাম আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক ইমান সুন্দৰ পৰিৱেশ এয়া চাওক নিজৰা বহুত ডাঙৰ নিজৰা হয় আৰু আমি এতিয়া ইয়াত গা ধুম পানীত নামাৰ আগতে অকণমান খেলি লওঁ সৰু ল'ৰা ছোৱালীৰ লেখিয়া গাটো গৰম কৰি লওঁ তাৰপিছত নিজৰাত যাম আৰু নিজৰাত গৈ কি কি কৰোঁ আমি কি উৎপাত কৰিম সকলোবোৰ দেখুৱাম আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ শেষলৈকে চাই থাকক এয়া মোৰ ৱাইফ বিৰাজ দাই দাঙিব পৰা নাই কিমান আছে আপোনাৰ 63 আছিলে এতিয়া 67 মান হৈছে এইবাৰ আকৌ সুৰেশে দাঙিব পৰা নাই বিৰাজ দাক পুৰা হেঁচি ধৰিছে বিৰাজ দাই সুৰেশে পুৰা জোৰ দি আছে কিন্তু দাঙিব পৰা নাই সাঁতৰিব নাজানে এয়া গাঁৱৰ ছোৱালী গুৱাহাটীৰ পৰা আহিছে অৰুণাচল এয়া গাঁৱৰ ছোৱালীয়ে ক'ব অৰুণাচল ফুৰিব আহি উৎপাত দেখিছে অৰুণাচল আহিছে 7KM 7KM এয়া উৎপাত চাওক পানী পায় এখন 7KM রিজর্ট হয় এয়া হয় চলে যা অরুণাচলৰ এতিয়া আমাৰ উৎপাত কৰা শেষ আৰু আমি এতিয়া সকলোৱে ঘৰলৈ গৈ আছোঁ তো ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্ট বক্সত কমেণ্ট এটা কৰি দিব ধুনীয়াকৈ থেংক ইউ